নমস্কার, আপনালোক সকলোকে মোৰ এই চেনেলটিলৈ স্বাগতম জনাইছোঁ। এতিয়া ৰাতিপুৱাৰ বাজিছে 6 আৰু মা মই যাবলৈ লৈছোঁ পথাৰলৈ। চ' আপোনালোককো পথাৰলৈ আমাৰ লগতে লৈ যাম ভাবিছোঁ, সেয়েহে ব'লকচোন আমাৰ লগত পথাৰলৈ। ইমান ধুনীয়া লাগিছে চাওকচোন, বা সেউজীয়া। আমি পথাৰলৈ আহিলোঁ, কিবা এটা বিচাৰিবৰ কাৰণে পথাৰলৈ আহিছোঁ। পুৰা পানী চাওক, পানীও বোকা। এইফালে ৰুই থৈছে, কঠীয়া ৰুই থৈছে। পুৰা বোকা, পানীয়ে পানী। দেখাই আছোঁ, ৰ'ব, আমি ক'লৈ গৈছোঁ কি কৰি আছোঁ দেখাই আছোঁ। লেহেতি পালোঁ। এই আগতে কোনোবাই ছিঙি থোৱা, আগটো কোনোবাই ছিঙি থোৱা, আকৌ এইফালে গৈছে কঠীয়াৰ মাজে মাজে এইবোৰ বুটলা, আমেজে বেলেগ। এনেকুৱা ফুল ফুলিছে, কিন্তু ফুল ফুলাটো খাইছেগৈ, মাছ উঠিব লাগিব। ইয়াতে মাছ কেইটামান পাই যোৱা হ'লে ভাল লাগিলে হয় ন। ইমান দিন পথাৰত আহিলোঁ, কিন্তু এটা জোক লগা নাই, সেইটোৱে সবচে ভাল কথা আৰু। মোৰ যি হওক নহওক, মানুহে যি ভাবক, মোক কিন্তু জোকলৈ বিৰাট ভয় লাগে দেই। লেহেতি কঠীয়া যেতিয়া ৰুৱে তেনেকুৱা টাইমতে হয়। ইয়া মা হয় আৰু ইফালে কোনোবা কোনোবাই বুটলি আছে, চবে লেহেতিয়ে বুটলিছে। গৰম উঠি গ'লগে, ৰ'দ দিছে পুৰা। আমি পথাৰলৈ আহি আজি লাভে লাভ দেখিছে, ঢেকীয়াও পালোঁ, ঢেকীয়াও লৈ গৈছোঁ, ঢেকীয়াও আছে ঢেৰ, আৰু চব ধুনীয়া ধুনীয়া। লেহেতিও খাই ভাল লাগে, ঢেকীয়াও ভাল লাগে, চব ভাল লাগে। ভৰিটো সোমাই সোমাই যায় যে অলপ কষ্ট হয়। মধুৰি পাই গ'লোঁ, ওপৰত থকাবোৰ পকিছে, তলৰখিনি ইমান নাপকা নেকি, কেঁচা কেঁচা হৈছে। কিন্তু মই কেঁচা মধুৰি খাই ভাল পাওঁ, বেছি পকা মধুৰি খাই বেয়াহে পাওঁ। এই পকিছে, মই ইমান দূৰ পকাহে ভাল পাওঁ, বেছি পকা বেয়া পাওঁ খাই। এতিয়া অকণ পকিলেও একো আপত্তি নাই বাৰু, এইটো ঠিক, এইটো অঁ ধুনীয়া, সেইটো দিয়কচোন না। মাছৰ কথা কৈছিলোঁ যে কোনোবাই মাছ মাৰি আছে, যাক কৈ এইটো বটিয়া নে কিবা পাইছা ন, সৰু সৰু পোনা। ঘৰ পাই গ'লো, সি মধুৰি খাই খাই। মুছলমানো খাবা নি, ঢেকীয়া খাবা, লেহেতি খাবা,
And now my key going for me. Wow. Ekdamo modhi gita. Baki gita khai khai hilo rasta. Sab kiman palo lehti. Aa dekhya. Duita khai ma bahut bhal ma. আমি পথাৰ পৰা আহি গা পা ধুই আজৰি হ'লো আৰু ভাত বনোৱা হ'ল ভাত মায়ে বনালে বাৰু আৰু ভাত মায়ে বাৰিও দিলে এতিয়া খাবলৈও হ'ল আৰু আমি যে আনিছিলোঁ ঢেঁকীয়া আৰু লেহেতি সেইটো মায়ে কেনেকেনো বনালে দেখাই আছোঁ ৰ'ব ঢেঁকীয়া টেঙা নেমু টেঙা দিছে আৰু মাছৰ জোল বনাইছে খাই বৰ ভাল লাগে ন আপোনালোকেও ভাল পাই চাগে আৰু এয়া এই ঢেঁকীয়াৰ লগত যে আনিছিলোঁ লেহেতি কঠীয়া মাজে মাজে সেই তাৰ কেঁচা চাটনি বনালোঁ ভাত এতিয়া খাম আৰু ভাত খোৱাৰ আগতে ভাবিলোঁ ভিডিঅ'টো শেষ কৰোঁ ছ' আজি আমি পথাৰলৈ যোৱা ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাবচোন আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে থেংক ইউ বাই বাই